Hello dear student, today in this video I am going to start a new chapter from class 10 social science and this one political science chapter 1 and the chapter name is Indian democracy and this one part 1. Introduction. India was under the British subjugation for nearly two centuries from 1757 up to 1947. মানে প্ৰায় দুটা শতিকা ইণ্ডিয়া বা ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল বাট উইথ দ্য এটেইনমেণ্ট অফ ফ্ৰীডম ফ্ৰম দ্য ব্ৰিটিছ অন 15 আগষ্ট 1947 ইণ্ডিয়া ষ্টুড এজ দ্য বিগেষ্ট ডেম'ক্ৰেটিক কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড মানে 15 আগষ্ট 1947 ইণ্ডিয়াই স্বাধীনতা লাভ কৰাৰ পাছতেই এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে আত্মপ্ৰকাশ কৰিলে means for nearly two centuries India was under the British subjugation means under the control of the British and when India got freedom on 15 August 1947 then India became a democratic country in the world a constitution is very essential for an independent and democratic country Because the constitution and democracy both are complementary to each other. As such, there cannot be a true democratic state without having a constitution of its own. মানে এখন ইণ্ডিপেণ্ডেণ্ট আৰু ডেম'ক্ৰেটিক কাণ্ট্ৰীৰ বাবে সংবিধান বা কনষ্টিটিউশ্যন অতিকৈ প্ৰয়োজন আৰু কনষ্টিটিউশ্যন আৰু ডেম'ক্ৰেচি দুয়োটাই ইটো আনটোৰ পৰিপূৰক মিনছ ফৰ এন ইণ্ডিপেণ্ডেণ্ট এণ্ড ডেম'ক্ৰেটিক কাণ্ট্ৰী A constitution is very essential because the constitution and democracy both are complementary to each other. Complementary means essential or combining or related with each other. So, there cannot be a true democratic state without having a constitution of its own. আৰু সেইবাবে constitution নহ'লে এখন প্ৰকৃত গণতান্ত্ৰিক ৰাষ্ট্ৰ হ'ব নোৱাৰে মানে ডেম'ক্ৰেটিক ষ্টেট হ'ব নোৱাৰে চিমিলাৰলি দ্য ৰোল অফ এ কনষ্টিটিউশ্যন ইজ মিনিংলেছ উইদাউট হেভিং ডেম'ক্ৰেচি ইনফেক্ট দ্য প্ৰচেছ অফ মেকিং এ কনষ্টিটিউশ্যন হেড ষ্টাৰ্টেড বিফ'ৰ ইণ্ডিয়া এটেইন হাৰ ইণ্ডিপেণ্ডেঞ্চ মানে ঠিক তেনেকৈ ডেম'ক্ৰেটিক ষ্টেট নাথাকিলে কনষ্টিটিউশ্যনৰ অৰ্থও নাথাকে আৰু স্বাধীনতা বা ইণ্ডিপেণ্ডেঞ্চ লাভ কৰাৰ আগতেই আমাৰ দেশত সংবিধান বা কনষ্টিটিউশ্যন প্ৰস্তুতি আৰম্ভ হৈ গৈছিল মিনছ ফৰ এ ডেম'ক্ৰেটিক ষ্টেট এ কনষ্টিটিউশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট এজ ৱেল এজ ফৰ এ কনষ্টিটিউশ্যন এ ডেম'ক্ৰেটিক ষ্টেট ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দ্য জেনেৰেল ইলেকশ্যনছ হেল্ড ইন জুলাই 1945 ইন ইংলেণ্ড দ্য লেবাৰ পাৰ্টি কেম টু পাৱাৰ এণ্ড দ্য নিউ গভৰ্ণমেণ্ট টুক দ্য ডিচিশ্যন টু ডিক্লেয়াৰ ইণ্ডিপেণ্ডেঞ্চ টু ইণ্ডিয়া মানে 1945ৰ জুলাইত ইংলেণ্ডত অনুষ্ঠিত হোৱা ইলেকশ্যনত লেবাৰ পাৰ্টিৰ হাতলৈ পাৱাৰ আহিছিল আৰু তাৰ পাছতেই গভৰ্ণমেণ্টে ইণ্ডিয়াক স্বাধীনতা দিয়াৰ সিদ্ধান্ত লয় means in July 1945 the general elections held at England and the Labour Party came to power in that elections then they took the decision to declare independence to India accordingly the Labour Party government of England felt the utmost necessity of a constitution for the new democratic state that is India মানে সেই অনুসৰি নতুনকৈ গঠন হোৱা ডেম'ক্ৰেটিক ষ্টেট ভাৰতৰ বাবে কনষ্টিটিউশ্যন এখন ৰচনা কৰাৰ কথা ইংলেণ্ডৰ লেবাৰ পাৰ্টি গভৰ্ণমেণ্টে চিন্তা চৰ্চা কৰিছিল মিনছ দ্য লেবাৰ পাৰ্টি গভৰ্ণমেণ্ট অৱ ইংলেণ্ড ফেল্ট দ্য নেচেচিটি এণ্ড ইম্পৰ্টেঞ্চ অফ এ কনষ্টিটিউশ্যন ফৰ ইণ্ডিয়া As such, the British government sent the cabinet mission to India in March 1946 to create a congenial, means a suitable environment, and to make necessary preparation for framing a new constitution of India. মানে ইণ্ডিয়াৰ বাবে এখন কনষ্টিটিউশ্যন ৰচনা কৰিবৰ বাবে
প্ৰয়োজনীয় হোৱা পৰিৱেশ মানে এনভাইৰনমেণ্ট আৰু প্ৰস্তুতি চলাবৰ বাবে ব্ৰিটিছ চৰকাৰে 1946ৰ মাৰ্চ মাহত কেবিনেট মিছন অফ ইণ্ডিয়ালৈ পঠায়। Means in March 1946, the British government sent the cabinet mission to India to create a congenial or a suitable environment and to make the necessary preparation for framing a new constitution of India. The cabinet mission was a unit of three cabinet ministers of England. With the initiative of the cabinet mission, a constituent assembly was formed and its first ever sitting was held on 9 December 1946. মানে কেবিনেট মিশন আছিল ইংলেণ্ডৰ তিনিজন কেবিনেট মিনিষ্টাৰে গঠিত এটা গোট আৰু এই কেবিনেট মিশনৰ বাবে সংবিধান সভা বা কনষ্টিটুৱেণ্ট এছেম্বলি গঠন হৈছিল আৰু ইয়াৰ প্ৰথমখন বৈঠক বহিছিল 1946ৰ 9 ডিচেম্বৰত। Means the cabinet mission was a unit of three cabinet ministers of England and a constituent assembly was formed with the initiative of the cabinet mission and on 9 December 1946 the first ever sitting of the constituent assembly was held. The senior member of the constituent assembly Dr. Sachidananda Sinha presided over the first sitting. মানে কনষ্টিটুৱেণ্ট এছেম্বলিৰ যি প্ৰথম সভা হৈছিল তাত সভাপতিত্ব কৰিছিল ইয়াৰ জ্যেষ্ঠ সদস্য ডক্টৰ সচিদানন্দ সিনহাই। মিনছ ডক্টৰ সচিদানন্দ সিনহা প্ৰিচাইডেড অভাৰ দ্য ফাৰ্ষ্ট ছিটিং অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি এণ্ড হি ৱাজ দ্য ছিনিয়ৰ মেম্বাৰ অফ দেট এছেম্বলি। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ ইলেক্টেড দ্য পাৰ্মানেণ্ট প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি। মানে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক সেই সভাত সংবিধান সভাৰ বা কনষ্টিটুৱেণ্ট এছেম্বলিৰ স্থায়ী সভাপতি বা পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে নিৰ্বাচন কৰা হয়। অল টুগেডাৰ 11 ছিটিংছ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ৱেৰ হেল্ড ইন ৰিলেশ্যন টু দ্য প্ৰিপেৰেশ্যন অফ দ্য নিউ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। মানে সংবিধান বা কনষ্টিটিউশ্যনখন প্ৰস্তুত কৰাৰ সম্পৰ্কত এই সভা মানে কনষ্টিটিউণ্ট এছেম্বলিৰ মুঠ 11খন বৈঠক বহিছিল। মিনছ দ্য কনষ্টিটিউণ্ট এছেম্বলি হেল্ড অল টুগেডাৰ 11 ছিটিংছ ইন ৰিলেশ্যন টু দ্য প্ৰিপেৰেশ্যন অফ দ্য নিউ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। দ্য কনষ্টিটিউণ্ট এছেম্বলি কনষ্টিটিউট এ ড্ৰাফটিং কমিটি অন 29 আগষ্ট 1947। মানে সেই সংবিধান সভাই 1947ৰ 29 আগষ্টত এখন খচৰা কমিটি মানে ড্ৰাফটিং কমিটি গঠন কৰে। দ্য ড্ৰাফটিং কমিটি হুইচ ৱাজ কনষ্টিটুৱেটেড উইথ 7 স্পেচিয়েলিষ্ট অল বিলংগিং টু ডাইভাৰ্জেণ্ট ফিল্ডছ, ডাইভাৰ্জেণ্ট মিনছ ডিফাৰেণ্ট ফিল্ডছ, ৱাজ গিভেন দ্য গ্ৰেট ৰেছপনচিবিলিটি অফ প্ৰিপেয়াৰিং দ্য ড্ৰাফ্ট অফ দ্য কনষ্টিটিউশ্যন। মানে এই ড্ৰাফটিং কমিটিখন বিভিন্ন ক্ষেত্ৰৰ 7জন বিশেষজ্ঞক লৈ গঠিত কৰা হৈছিল আৰু সংবিধানৰ যি খচৰা প্ৰস্তুত তাৰ দায়িত্ব এইসকলক দিয়া হৈছিল। মিনছ অন 29 আগষ্ট 1947 দ্য কনষ্টিটুৱেণ্ট এছেম্বলি কনষ্টিটিউট এ ড্ৰাফটিং কমিটি এণ্ড দিছ ড্ৰাফটিং কমিটি ৱাজ কনষ্টিটুৱেটেড উইথ 7 স্পেচিয়েলিষ্ট অল বিলংগিং টু ডাইভাৰ্জেণ্ট অৰ ডিফাৰেণ্ট ফিল্ডছ এণ্ড দ্য ৰেছপনচিবিলিটি অফ প্ৰিপেয়াৰিং দ্য ড্ৰাফ্ট অফ দ্য কনষ্টিটিউশ্যন ৱাজ গিভেন টু দেম। ইন দিছ পিকচাৰ ইউ কেন চি দ্য মেম্বাৰ্ছ অফ দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটিউশ্যন। নম্বৰ ওৱান ডক্টৰ বি আৰ আম্বেদকাৰ এণ্ড হি ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি। নম্বৰ টু এণ্ড গোপালস্বামী আয়েঙ্গাৰ। নম্বৰ থ্ৰী আলাদি কৃষ্ণস্বামী আয়াৰ। নম্বৰ ফ'ৰ কে এম মুন্সি। নম্বৰ ফাইভ ছৈয়দ মহম্মদ শ্বেদুল্লাহ। দেন নম্বৰ ছিক্স এন মাধৱ ৰাও। দেন নম্বৰ ছেভেন ডি পি খাইতান। ডক্টৰ বি আৰ আম্বেদকাৰ ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি। মানে ডক্টৰ বি আৰ আম্বেদকাৰ আছিল খচৰা কমিটিখনৰ অধ্যক্ষ বা চেয়াৰমেন। আফটাৰ এ থ্ৰী ইয়াৰ্ছ লং ৰিগৰাছ লেবাৰ দ্য ড্ৰাফটিং কমিটি প্ৰিপেয়াৰ দ্য ড্ৰাফ্ট কপি অফ দ্য নিউ ইণ্ডিয়ান কনষ্টিটিউশ্যন
and the same was handed over to its president, Dr. Rajendra Prasad, on 26 November 1949. মানে প্রায় 3 years বা 3 বছৰ কাল পৰিশ্ৰম কৰাৰ পাছত ড্ৰাফটিং কমিটিয়ে কনষ্টিটিউশ্যনৰ যি ড্ৰাফ্ট সেয়া প্ৰস্তুত কৰি উলিয়াইছিল আৰু 1949ৰ 26 নৱেম্বৰ তাৰিখে সংবিধান মানে কনষ্টিটিউশ্যনৰ সভাপতি মানে প্ৰেচিডেণ্ট ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত দাখিল কৰিছিল বা ছাবমিট কৰিছিল মিনছ আফটাৰ 3 years দ্য ড্ৰাফটিং কমিটি প্ৰিপেয়াৰ দ্য ড্ৰাফ্ট কপি অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন and they handed over this draft copy to the president of constituent assembly dr rajendra prasad on 26 november 1949 with the signature on the draft copy of the new constitution by dr rajendra prasad the people of india got a new constitution for themselves মানে সেই দিনাই ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে সংবিধানখনৰ যি ড্ৰাফ্ট কপি তাত ছিগনেচাৰ প্ৰদান কৰে আৰু লগে লগে ভাৰতবৰ্ষই এখন নিজাকৈ সংবিধান মানে কনষ্টিটিউশ্যন লাভ কৰে বাট দ্য নিউ কনষ্টিটিউশ্যন কেম ইন টু ফ'ৰ্চ অনলি অন 26 জানুৱাৰী 1950 ডিউ টু মেনি এডমিনিষ্ট্ৰেটিভ এণ্ড আদাৰ ৰিলেটেড প্ৰব্লেমছ ইট ইজ টু বি নোটেটেড ডেট ইণ্ডিয়া ৱাজ গভৰ্ণ ইন একৰ্ডেন্স উইথ দ্য প্ৰভিচিয়ন্স অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 বিটুইন দ্য পিৰিয়ড ফ্ৰম 15 আগষ্ট 1947 টু 26 জানুৱাৰী 1950 মানে বিভিন্ন ধৰণৰ প্ৰশাসনিক বা এডমিনিষ্ট্ৰেটিভ আৰু আনুষংগিক অসুবিধাৰ বাবে নতুনকৈ গঠন হোৱা কনষ্টিটিউশ্যনখন 1950ৰ 26 জানুৱাৰী তাৰিখে বলবত্ত কৰা হয় আৰু 1947ৰ 15 আগষ্টৰ পৰা 1950ৰ 26 জানুৱাৰী তাৰিখলৈকে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা চলিছিল 1935ৰ ভাৰত চৰকাৰ আইন মানে ইণ্ডিয়ান এক্ট অফ 1935ৰ মতে মিনছ দ্য নিউ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কেম ইন টু ফ'ৰ্চ অনলি অন 26 জানুৱাৰী 1950 এণ্ড ফ্ৰম 15 আগষ্ট 1947 টু 26 জানুৱাৰী 1950 দ্য ইণ্ডিয়া ৱাজ গভৰ্ণ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935